Hello everyone, welcome to my channel Foodable Akansha. আজি মোৰ চেনেলত এটা ইজি মেগি ৰেচিপি লৈ আনিছো যোনটো হৈছে মেগি ভেল। সো আহক ৰেচিপিটো আৰম্ভ কৰোঁ। মেগি ভেল বনাবলৈ প্ৰথমতে মই কেৰাহী এটাত পানী গৰম কৰি লৈছো। তাত অলপ নিমখ দি লৈছো আৰু লগতে 1 টিস্পুন ৰিফাইন অইল দি লৈছো। ইয়াৰ লগতে মই 3টা পেকেট মেগি দি দিছো পানীখিনি। এক মিনিট মানৰ পাছত মেগিখিনি ভালকৈ বইল হৈ গৈছে। এতিয়া মই মেগিখিনি ষ্ট্ৰেইন কৰি লৈছো। এতিয়া মই কেৰাহী এটাত তেল গৰম কৰি লৈছো আৰু তাত মেগিখিনি দি দিছো আৰু এইখিনি ফ্ৰাই হ'বলৈ দিম যেতিয়ালৈকে ক্ৰিস্পি আৰু ব্ৰাউন হৈ নাযায়। এইদৰে ব্ৰাউন হৈ গ'লে মেগিখিনি উলিয়াই ল'ম। এতিয়া মই বাউল এটা লৈছো আৰু তাত মেগিখিনি ভাঙি দি দিম। ইয়াৰ লগতে এড কৰিম 3 পেকেট মেগিৰ টেষ্টমেকাৰখিনি আৰু তাৰ লগতে এড কৰিম আধা ফাল বিলাহী, এটা পিয়াজ, হাফ টিস্পুন জালুকৰ গুড়ি আৰু অলপ চিজ দি দিম আৰু তাৰ লগতে এড কৰিম 1 টেবলস্পুন টমেটো চচ। ভালকৈ মিক্স কৰি ল'ম আৰু এইখিনি অলৰেডি ৰেডি হৈ গ'ল। আৰু যদি আপোনালোকৰ মোৰ ৰেচিপিটো ভাল লাগিলে তেন্তে লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।